নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 19 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বিগ ব্ৰেকিং নিউজ। গৰু সৰবৰাহৰ বাবে আহি গ'ল নতুন নিয়ম। হয়, গো সুৰক্ষাৰ নতুন নিয়ম। গো সুৰক্ষাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। হয়, আপোনালোকে ঠিকেই শুনি আছে। গৰুৰ সৰবৰাহৰ বাবে গুৰুত্বপূৰ্ণ নিৰ্দেশ আনিছে। গো সৰবৰাহৰ বাবে নিৰ্ধাৰণ কৰিছে নতুন নিয়ম। ৰাজ্য চৰকাৰে মুকলি কৰিছে ৱেব পৰ্টেল। হয়, আপোনালোকে ঠিকেই শুনি আছে। প্ৰপত্ৰ পূৰণ কৰিলে সৰবৰাহ কৰিব পাৰিব গৰু। আপোনালোকে এই পদক্ষেপৰ দ্বাৰাই উপকৃত হ'ব কৃষক ৰাইজসকল, বৃহৎভাৱে উপকৃত হ'ব। স্পষ্ট হ'ব কৃষকৰ প্ৰয়োজনীয়তা। হয়, আপোনালোকে ঠিকেই শুনি আছে। বহিৰাজ্যলৈ সৰবৰাহৰ বাবে ল'ব লাগিব অনুমতি। পাৰ্মিট ফিজ হিচাপে প্ৰতিটো গৰুৰ বাবদ লোৱা হ'ব নিৰ্ধাৰিত কিছু মাচুল। এই কথা চৰকাৰে নিৰ্ধাৰণ কৰিছে। পোৱালি গৰুৰ ক্ষেত্ৰত 10 টকা আৰু ডাঙৰ গৰুৰ ক্ষেত্ৰত 20 টকা নিৰ্ধাৰণ কৰিছে চৰকাৰে। এই কথা ঘোষণা কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে নগাঁৱৰ কেইবাগৰাকী আৰক্ষী বিষয়াসকলক মাৰাথন জেৰা চলাইছে CBIয়ে। বিগ ব্ৰেকিং নিউজ। ৰাজাই শ্ৰাদ্ধৰ পিছত সদৰ থানাত OC মনোজ ৰাজবংশীক তলব কৰিছে CBIয়ে। হয়, আপোনালোকে ঠিকেই শুনি আছে। ইফালে আবাজতী ৰাবাকো জেৰা চলাইছে CBIয়ে আবাজতী ৰাবাকো জেৰা চলাইছে। ইয়াৰ পিছত ASP ৰূপজ্যোতি কলিতাকো জেৰা চলাব CBIয়ে। হয়, ডাঙৰ খবৰ। বিগ ব্ৰেকিং নিউজ। কেইবাগৰাকী আৰক্ষী বিষয়াক গুৰুতৰ মাৰাথন জেৰা চলাইছে CBIয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে যোৰহাটবাসীয়ে নুশুনে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ ভাষণ। হয়, আপোনালোকে ঠিকেই শুনি আছে। ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে ভাষণ দি থাকোঁতেই খালী হৈ পৰিল প্ৰেক্ষাগৃহ। হয়, অতি মৰ্মান্তিক খবৰ। খালী চকীৰ আগতেই ভাষণ দিব লগা হ'ল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ সভাত কিয় এই অথন্তৰ ঘটিল, ইয়াক লৈ বিজেপিৰ ভিতৰ চৰাত বৃহৎ কন্দলৰ সৃষ্টি হৈছে। খালী চকীৰ ভিডিঅ' ভাইৰেল হোৱাৰ পাছতেই উদ্বিগ্ন হৈ পৰিছে ৰাজ্যিক বিজেপিয়ে। ইফালে ৰাষ্ট্ৰপতি সভাপতিগৰাকীয়ে ভাষণ দি থাকোঁতেই খালী হৈ পৰিল চকী। এই বৃহৎ খালী চকীৰ মাজতেই ভাষণ প্ৰদান কৰিলে বিজেপিয়ে ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। যোৰহাটবাসীয়ে কিন্তু বিজেপি ৰাষ্ট্ৰীয় সভাপতিৰ JP নাড্ডাৰ ভাষণ নুশুনে বুলি মত প্ৰকাশ কৰিছে। ৰাষ্ট্ৰীয় সভাপতিৰ সন্মুখতেই বৃহৎ খালী চকী থাকিল। সেই খালী চকীৰ সন্মুখতেই ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে ভাষণ প্ৰদান কৰিলে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে বিগ ব্ৰেকিং নিউজ। মুছলমানক অশান্তি কৰিবলৈ হিমন্ত চৰকাৰে আনিছে গো সুৰক্ষা আইন। ইফালে গো সুৰক্ষা আইনৰ নামত ৰাজ্যত চলিছে গুৰুতৰ চিণ্ডিকেট ৰাজ। গৰুৰ অবৈধ ব্যৱসায়ৰ পৰা চলিব নোৱাৰে বিজেপিৰ নেতা মন্ত্ৰীসকল। হয়, এই কথা উল্লেখ কৰিছে এইখন অসমৰ এজন বিধায়কে। বিজেপি নেতাক কমিশ্যন দিহে এতিয়া গৰু কিনা বেচা কৰিব পাৰিব, এই কথা উল্লেখ কৰিছে এই অসমৰ এজন বিধায়কে। নিৰ্বাচনৰ পূৰ্বে অসমৰ জনতাক লুটি পুতি খোৱাৰ নতুন কৌশল ৰচিছে বিজেপিয়ে। গো সুৰক্ষা আইনক লৈ অখিল গগৈৰ বিস্ফোৰক মন্তব্য। হয়, এই অখিল গগৈ বিস্ফোৰক মন্তব্য দাঙি ধৰিছে। মুছলমানক অশান্তি কৰিবলৈ হিমন্ত চৰকাৰে আনিছে গো সুৰক্ষা আইন। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে মুছলমান ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত অন্ধকাৰ কৰিলে চৰকাৰে। এই হয় ডাঙৰ খবৰ। শিক্ষাৰ ক্ষেত্ৰত চৰকাৰে এনেকুৱা কৰিলে কেনেকৈ আগবাঢ়িব মুছলমান শিক্ষাৰ্থীয়ে, এই কথা বৃহৎ ঘোষণা কৰিছে। চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ ক্ষেত্ৰত সংৰক্ষণ লৈ আজমলৰ এই বৃহৎ মন্তব্য। NRI শিতানত 10% সংৰক্ষণৰ সিদ্ধান্ত লৈছিল ৰাজ্য চৰকাৰে। হয়, ৰাজ্য চৰকাৰে এই সিদ্ধান্ত উঠাই লওক বুলি দাবী আজমলৰ। ৰাজ্য চৰকাৰে অতি শীঘ্ৰ এই সিদ্ধান্ত উঠাই লওক। মুছলমান শিক্ষাৰ্থীক অধিক শিক্ষা দিয়াৰ কথা কৈছিল হিমন্ত বিশ্ব
শৰ্মা চৰকাৰে। হয়, আপোনালোকে ঠিকেই শুনিছে, আমি বহু দুখীয়া ল'ৰা ছোৱালীক বিনামূলীয়াকৈ প্ৰশিক্ষণ দিছিলোঁ বুলি মন্তব্য কৰিছে। আমাৰ আজমল ছুপাৰ 14 পৰা বহু শিক্ষাৰ্থী নেটত উত্তীৰ্ণ হৈছে। আজমলে কেতিয়াও মুছলমান ধৰ্ম চাই শিক্ষা দিয়া নাই, এই কথাও উল্লেখ কৰিছে। হয়, আপোনালোকে ঠিকেই শুনি আছে, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে হিন্দু মুছলিম খ্ৰীষ্টিয়ান সকলোকে আমি প্ৰশিক্ষণ দিছোঁ বুলিও কৈছে। সকলোকে ভাল শিক্ষা দিয়াই আজমলৰ মূল লক্ষ্য। হয়, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, ধন্যবাদ। জয় আই।